এয়া আৰম্ভ কৰিব লৈছোঁ শ্ৰীমদ ভাগৱত গীতাৰ দ্বিতীয় অধ্যায় সাংস্য় যোগৰ শ্লোক বাইশ নম্বৰ শ্লোকী নৱানী গৃহণাতি নৰ অপৰাণী তথা শ্ৰীৰাণী বিহায়া জীৰ্ণাণী অনানীয়ী নৱানী দেহি যেনেদৰে এজন মানুহে পুৰণি পোচাকবোৰ পৰিত্যাগ কৰি নতুন পোচাক পৰিধান কৰে জীৱাত্ম জৰাজীৰ্ণ হৈ ত্যাগ কৰি যেনেদৰে মনুষ্যই জীৰ্ণাণী ৱাচাংচি অৰ্থাৎ জীৰ্ণ শীৰ্ণ ফটাচিতা পুৰণা বস্তু বস্ত্ৰক ত্যাগ কৰি নতুন বস্ত্ৰ গ্ৰহণ কৰে ঠিক তেনেদৰে এই জীৱাত্মাই পুৰণা শৰীৰক ত্যাগ কৰি অন্য নতুন শৰীৰ ধাৰণ কৰে প্ৰশ্ন হৈছে পুৰণা হলে নতুন শৰীৰ যদি ধাৰণ কৰিব লাগে তেতিয়া শিশু কিয় মৰে এই বস্ত্ৰ আৰু বিকশিতহে হব লাগিছিল মূলতঃ এই শৰীৰ সংস্কাৰৰ ওপৰত আধাৰিত যেতিয়া সংস্কাৰ জীৰ্ণ হৈ যায় তেতিয়াই শৰীৰ নাশ হয় যদি সংস্কাৰ দুদিনৰহে আছে তেতিয়া সেই দুদিন শেষ হোৱাৰ পাছ দিনাই শৰীৰ জীৰ্ণ হৈ যাব ইয়াৰ পাছত মানুহ এক শ্বাসলৈকো জীয়াই থাকিব নোৱাৰে আচলতে সংস্কাৰেই হল শৰীৰ আত্মাই সংস্কাৰ অনুসৰি নতুন শৰীৰ ধাৰণ কৰি লয় তেতিয়াহলে নিশ্চয় এই পুৰুষ সংকল্পময় হব লাগিব এই লোকত পুৰুষে যেনেধৰণে সংকল্প কৰে তেনেকৈ তেওঁ মৰাৰ পিছত হয় নিজৰ সংকল্পৰ দ্বাৰা ৰচা শৰীৰত পুৰুষ উৎপন্ন হয় এই প্ৰকাৰে মৃত্যু শৰীৰৰ পৰিৱৰ্তন মাত্ৰ হয় আত্মা কিন্তু নমৰে পুনৰ আত্মাৰ অজৰমৰ ওপৰত জোৰ দি ভগৱান শ্ৰীকৃষ্ণই কয় না এ নম চিদী না এনম দী পাবা ন ছয়ে নোচায় আত্মাটো কেতিয়াও কোনো অস্ত্ৰই কাটি খণ্ড খণ্ড কৰিব নোৱাৰে জুঞয়ে পৰিব নোৱাৰে পানীয়ে উটিয়াব নোৱাৰে বা বতাহেও শুকুৱাব নোৱাৰে অস্ত্ৰই ইয়াক ফালি পেলাব নোৱাৰে কুঠাৰেৰে বস্তু এটা কাটিব পাৰি বা গুলিৰে আন কোনো বস্তু গুলিয়াব পাৰি কিন্তু পানী জুই বায়ু বা মহাকাশ তৰোৱালেৰে ঘাঁহ কৰিব নোৱাৰি যিমানেই চোকা নহওক কিয় জুয়ে ইয়াক জ্বলাব নোৱাৰে জুয়ে সাধাৰণতে জুইৰ বাহিৰে আন বস্তু জ্বলাব পাৰে কিন্তু ই নিজেই জ্বলি যাব নোৱাৰে জুইৰ জ্বলন ক্ষমতাই হৈছে তাৰ ভিতৰত থকা সত্তা আৰু সত্য সেয়েহে জুয়ে নিজৰ সত্তাক জ্বলাব নোৱাৰে জীৱাত্মাবিলাক জুই ফিৰিঙতিৰ দৰে গুণগতভাৱে ফিৰিঙতি বিলাক জুই কোৰাতকৈ বেলেগ নহয় তথাপি জুই কোৰাৰ পৰা আঁতৰি আহিলেই ইহঁতৰ নুমাই যোৱাৰ সম্ভাৱনা আহি পৰে আত্মাক পানীয়ে তিয়াব নোৱাৰে বস্তুবোৰ তেতিয়াহে তিতি যায় যেতিয়া সিহঁতে নিজৰ ভিতৰৰ আন্তঃানৱিক স্থান লাভ কৰিব পাৰে ৰুটিৰ টুকুৰা পানী বা গাখীৰত তিয়াই লব পাৰি কিন্তু লোহাৰ টুকুৰাটো আকৌ তিয়াই লব নোৱাৰি কাৰণ লোহাৰ ভিতৰত কোনো আন্তঃআণৱিক স্থান নাই এটা সমজাতীয় ঘৰ বা সমজেনাছ মাছ থকা পদাৰ্থ য'ত ইয়াক কণ্ডিশ্যন কৰিবলৈ নিজৰ বাহিৰা একো নাথাকে পানীয়ে পদাৰ্থটোত প্ৰৱেশ কৰিব নোৱাৰে আৰু সেয়েহে ইয়াক দিয়াব নোৱাৰে আন এটা ধ্বংস পদ্ধতি পৰ্যবেক্ষণ কৰা হৈছে ডুব যোৱাত পানীৰ পানীৰ দ্ৰুত দ্ৰুত প্ৰভাৱ আকৌ আৰ্দ্ৰতাৰ লেহেমীয়া প্ৰভাৱ শ্ল' ইফেক্ট অৱ মইশ্বাৰ এইবোৰেও সত্য অৰ্থাৎ আত্মাক ধ্বংস কৰিব নোৱাৰে বতাহৰ দ্বাৰা আত্মাক শুকুৱাব নোৱাৰি বুলি কোৱা হৈছে এতিয়া বতাহৰ দ্বাৰা যে আত্মাক শুকুৱাব নোৱাৰি এই কথা সম্পৰ্কে কোৱা হৈছে যে ডিহাইড্ৰেশ্যন তেতিয়াহে সম্ভৱ যেতিয়া ডিহাইড্ৰেটেড পদাৰ্থটোত পানীৰ দৰে কিছু অংশ থাকে ডিহাইড্ৰেশ্যন ইজ পচিবল অ'নলি হুৱেন দেৰ আৰ চাম ট্ৰেছেছ অফ ৱাটাৰ ইন দ্যন ৱাটাৰ ডিষ্টিং শ্বেপ এণ্ড ফৰ্মাৰাইজড ইন টু ফাইন পাউডাৰ প্ৰতিটো স্ফটিকৰ নিজস্ব স্ফটিকীকৰণৰ পানী থাকে যিটো আঁতৰাই দিলে স্ফটিকবোৰে সুকীয়া আকৃতি আৰু গঠন হেৰুৱাই পেলায় আৰু গুৰি হৈ মিহি হৈ পৰে এই সূত্ৰটোৰ দ্বাৰা শাক পাচলি আৰু খাদ্য সামগ্ৰী সংৰক্ষণৰ উদ্দেশ্যে যে পানীৰ প্ৰয়োজন হয় এই কথা কৈ আছে কাৰণ এই পদাৰ্থৰ ভিতৰত আৰ্দ্ৰতা অনু থাকে পৰম চেতনাত নিজৰ বাহিৰে আন একো নাই আৰু সেয়েহে পানীৰ দ্বাৰা ইয়াৰ বিনা সম্ভৱ নহয় পৰমাত্মাৰ পৰা জীৱ জীৱাত্মাবিলাকক এটা এটাকৈ কাটি এৰুৱাই অনাটোও নিশ্চয় সম্ভৱ নহয় বৰং এইটোৱে সম্ভৱ যে জীৱাত্মাবিলাক পৰমাত্মাৰেই অংশ কিন্তু শ্বাশ্বতভাৱে সিহঁত পৰমাত্মাৰ পৰা বিচ্ছিন্ন হৈয়ে আছে জীৱাত্মাবিলাক সদায় সনাতনভাৱে অনুপৰিমাণৰ সেইবাবে সিহঁতক মায়া শক্তিয়ে আৱৰি ধৰাৰ সম্ভাৱনা থাকে আৰু সেই মায়া শক্তিৰ আৱৰণৰ ফলতে জীৱাত্মাবিলাক পৰমেশ্বৰৰ সান্নিধ্যৰ পৰা আঁতৰি থাকে বৰাহ পুৰাণত সকলো জীৱকে পৰমাত্মাৰ পৰা আঁতৰি অহা অংশ বুলি বৰ্ণনা কৰা হৈছে ভগৱত গীতাৰ মতেও আত্মা চিৰকাল ধৰি তেনেকুৱাই অৰ্থাৎ পৰমাত্মাৰ পৰা বিচ্ছিন্ন গতিকে মায়াৰ পৰা মুক্তি পোৱাৰ পাছতো যিকোনো এটা জীৱাত্মা গাই গুটীয়া হৈয়ে থাকে এই কথা ভগৱানে অৰ্জুনক দিয়া উপদেশৰ পৰাই প্ৰমাণিত হয় কৃষ্ণৰ পৰা লাভ কৰা উপদেশৰ বলতে অৰ্জুনে মুখ্য লাভ কৰিলে কিন্তু তেওঁ কেতিয়াও কৃষ্ণৰে সৈতে একেজন হৈ নগল এতিয়া আমি কবলৈ ওলাইছো সাংখ্য যুগৰ চৌবিশ নম্বৰ শ্লোক আছে আহ আয়াম আদ্য আয়াম অ ক্লেড্য অশ্য এ বাহ তিয়াবও নোৱাৰি বা শুকুৱাবও নোৱাৰি ই চিৰকলৰাজমান ইয়াৰ পৰিৱৰ্তন নহয় ইয়াক যেনি তেনি নিব নোৱাৰি আৰু ই চিৰকাল একেদৰেই থাকে অৰ্জুনে কৈছিল কুলধৰ্ম নষ্ট হৈ যাব এইবুলি আগৰ শ্লোকত আমি কৈছিলোঁ যে অৰ্জুনে এই বুলি কৈছিলে যে কুলধৰ্ম নষ্ট হৈ যাব যেতিয়া বংশ পৰিয়ালৰ জ্যেষ্ঠজনৰ মৃত্যু হ'ব আৰু যুৱচামৰ মৃত্যু হ'ব আৰু অকল বৃদ্ধ আৰু সন্তানসকলৰ সৈতে তিৰোতাই বেভিচাৰী আচৰণ কৰিব তেতিয়া অৰ্জুনে কৈছিলে যে এনে যুদ্ধ কৰিলে সনাতন ধৰ্ম নষ্ট হৈ যাব কিন্তু শ্ৰীকৃষ্ণই ইয়াক মই যে কৈছিলোঁ আগতেই যে এইটো এটা কণ্ট্ৰভাৰ্চিয়েল কথা কৈছে এইডোখৰতে কৃষ্ণই কৈছে অৰ্জুনক অৰ্জুনৰ আত্মাকেই সনাতন বুলি কৈছে অয়ম অৱিকাৰ অয়ম উচ্চতে তাত এব বিদিতা এ নাম্না অনুশিত আ হি এই আত্মাটো অদৃশ্য অচিন্ত আৰু বিকাৰ ৰহিত বুলি কোৱা হয় সেইবাবে এই আত্মটো এনেকুৱাই বুলি জনাৰ পাছত তুমি শৰীৰটোৰ বাবে সুখ কৰাটো উচিত নহয় যেতিয়া আমি আমাৰ ইন্দ্ৰিয়ৰ এটা বা আনটো অংগৰ জৰিয়তে বস্তু এটা অনুভৱ কৰিব পাৰো তেতিয়া বস্তুটোক দৃশ্যমান বোলা হয় আনহাতে যিটো পঞ্চ ইন্দ্ৰিয়ৰ বাহিৰত আছে তাক অদৃশ্য বা আনমেনিফেঞ্চ বুলি কোৱা হয় দৃশ্যমানক মেনিফেঞ্চ বুলি কোৱা হয় আৰু অদৃশ্য বা অপ্ৰকাশিত কোৱা হয় আনমেনিফেষ্ট আমৰ গুটিত পূৰ্ণবয়স্ক আম গছ দেখা গুণ শুঙা সোৱাদ বা স্পৰ্শ কৰিব নোৱাৰো যদিও আমি জানো যে গুটিটোৱেই ভৱিষ্যতৰ গছজোপাৰ কাৰণ পৰিস্থিতিৰ অধীনত গছজোপা হ'ল বীজৰ ভিতৰত অদৃশ্য অৱস্থা একেদৰে যেতিয়া তেওঁলোকে সত্যক অদৃশ্য বুলি কয় তেতিয়া তেওঁলোকে মাথোন বুজাইছে যে ইয়াক আমাৰ কোনো ইন্দ্ৰিয়ৰ দ্বাৰা অনুভৱ কৰিব নোৱাৰি মন আৰু বুদ্ধি নিজেই নিষ্ক্ৰিয় আৰু অজ্ঞান আত্মাটোৱেই হৈছে মন আৰু বুদ্ধিক শক্তিশালী কৰা জীৱন মন আৰু বুদ্ধিয়ে আত্মাক তেওঁলোকে বুজাৰ বস্তু কৰি তুলিব নোৱাৰে বুলি স্পষ্ট হৈ পৰে টেলিস্কোপ চোৱা এজনে নিজৰ টেলিস্কোপেৰে নিজকে দেখা নাপায় এইদৰে ইয়াত প্ৰভুৰ অচিন্তনীয় শব্দৰ অৰ্থ সাধকৰ মন আৰু বুদ্ধিৰ দ্বাৰা অবুজ বুলি বুজিব লাগে এই ক্ষেত্ৰত আমি বেদৰ উে সত্য বুলি মানি ল'ব লাগিব কাৰণ যদিও অনুভৱৰ দ্বাৰা আত্মাটো আছে বুলি উপলব্ধি কৰিব পাৰি তথাপি আত্মাৰ উপস্থিতি থিৰাং কৰিবলৈ অন্য কোনো লৌকিক প্ৰমাণে আমাক সহায় নকৰে এনে বহুতো কথা আছে যিবিলাক আমি কেৱল আহ আপ্তবাক্যৰ ভিত্তিতে সঁচা বুলি মানি ল'ব লাগিব যিদৰে কেৱল মাকৰ উক্তিত বিশ্বাস ৰাখিয়েই নিজৰ পিতৃজনক পিতৃ বুলি স্বীকাৰ কৰিব লাগে ঠিক সেইদৰে বেদৰ অধ্যয়নৰ বাহিৰে আত্মাটোক বুজি পাবৰ বাবে আৰু অন্য কোনো উপায় নাই আনভাৱে কবলৈ গ'লে আত্মাটো পৰীক্ষাগাৰৰ পৰীক্ষা নিৰীক্ষাৰে নিৰ্ণয় কৰিব পৰা বস্তু নহয় আত্মাটো চৈতন্যময় অৰ্থাৎ কনচিয়াচনেছ আৰু চেতন অৰ্থাৎ কনচিয়াছ এই কথা বেদত কোৱা আছে আৰু আমিও তাকে মানি লব লাগিব দেহত ঘটা পৰিৱৰ্তন বিলাকৰ দৰে আত্মাৰ কোনো পৰিৱৰ্তন নঘটে চিৰন্তন কাল ই কোনো পৰিৱৰ্তন নোহোৱাকৈ থাকে আৰু অনন্ত পৰমাত্মাটোৰ বিপৰীতে জীৱাত্মা সদায় অনুপৰিমাণৰ হৈয়ে থাকে পৰমাত্মা অসীম আনহাতে জীৱাত্মাটো অতি ক্ষুদ্ৰ গতিকে কোনো কালে পৰিৱৰ্তন নঘটা সূক্ষ্ম সূক্ষ্ম জীৱাত্মাটো কেতিয়াও অসীম পৰমাত্মা বা পৰমেশ্বৰৰ সমান হব নোৱাৰে আত্মাৰ ধাৰণাটোৰ ক্ষেত্ৰত দৃঢ় প্ৰত্যয় জন্মাবৰ বাবে এই কথাটো বৈদিক সাহিত্যত বাৰে বাৰে বিভিন্নভাৱে কোৱা হৈছে এই আত্মা অব্যক্ত অৰ্থাৎ ইন্দ্ৰিয়ৰ বিষয় নহয় ইন্দ্ৰিয়ৰ দ্বাৰা ইয়াক বুজাব নোৱাৰি যেতিয়ালৈকে সি অচিন্তকে ই শ্বাশ্বতে কিন্তু আমাৰ দৰ্শন উপভোগ আৰু প্ৰৱেশৰ বাবে নহয় সেয়েহে চিত্ৰক নিৰোধ কৰিব লাগে মনক নিয়ন্ত্ৰণ কৰিব লাগে আগতে শ্ৰীকৃষ্ণই কৈ আহিছে যে অসৎ বস্তুৰ অস্তিত্ব নাই আৰু সত্যৰ তিনিও কালত অভাৱ নাই সেই সত্যই হ'ল আত্মা আত্মা হ'ল অপৰিবৰ্তনশীল শাশ্বত সনাতন আৰু অব্যক্ত তত্বদৰ্শীসকলে আত্মাক এই গুণ বিশিষ্ট বুলি কৈছে দহটা ভাষা জনাজনেও আত্মাক নেদেখে সমৃদ্ধিশালীসকলেও নেদেখিলে মাত্ৰ মাত্ৰ কোনে দেখিলে তত্বদৰ্শীসকলেহে দেখিলে শ্ৰীকৃষ্ণই কৈছে তত্বই হল পৰম আত্মা মনক নিৰোধ কৰা সাধকে তাৰ দৰ্শন পায় আৰু তাত প্ৰৱেশ কৰে প্ৰাপ্তিকালত ভগৱান প্ৰাপ্ত হয় আৰু পিছৰ কালত তেওঁ নিজৰ আত্মাক ঈশ্বৰীয় গুণ ধৰ্মৰে বিভূষিত হোৱা দেখা পায় তেওঁ দেখিবলৈ পায় যে আত্মাই সত্য সনাতন আৰু পৰিপূৰ্ণ এই আত্মা অচিন্ত ই বিকাৰ ৰহিত অৰ্থাৎ কেতিয়াও সলনি নহয় সেয়েহে হে অৰ্জুন আত্মাক এনেকুৱা বুলি জানি তুমি বেজাৰ নকৰাই শ্ৰেয় এতিয়া শ্ৰীকৃষ্ণই অৰ্জুনৰ ভাৱক বিৰোধ কৰিব বিচাৰিছে তৰ্কৰে অথচ এ নাম নিত্য জাতম নিত্যম তথাপি দ্বাম মহ হো নাই এ নাম শুচিতম অৰ্হি যদিহে তুমি ভাবা যে আত্মাটো বা জীৱিত থকাৰ লক্ষণটোৰ নিতৌ জন্ম হৈছে আৰু নিতৌ মৃত্যু হৈছে তথাপি সেই মহাশক্তিমান অৰ্জুন তুমি ইয়াৰ বাবে সুখ কৰা উচিত নহয় যাতে হি ধ্ৰুৱ অপৰিহাৰ্য অৰ্থে নম চুচিত অৰ্হী সাতাইশ নম্বৰ শ্লোকত ভগৱান শ্ৰীকৃষ্ণ অৰ্জুনক কৈছে যিজনৰ জন্ম হল তেওঁৰ যে মৃত্যু হবই সেই কথা নিশ্চিত আৰু যিজনৰ মৃত্যু হ'ল তেওঁ যে আকৌ জন্ম ল'ব সেই কথাও নিশ্চিত গতিকে তোমাৰ অনিবাৰ্য কৰ্তব্য পালনৰ ক্ষেত্ৰত তুমি সুখ কৰাটো উচিত নহয় সেইবাবে বিনা উপায়ৰ এই বিষয়টোত সুখ কৰা বস্তুৱেই নহয় যি বেমাৰৰ কোনো চিকিৎসা নাই তাৰ বাবে সুখ কৰা মানে আন এটা বেমাৰ আমন্ত্ৰণ কৰা এইবাৰ ভগৱান শ্ৰীকৃষ্ণই আঠাইছ নম্বৰ শ্লোকত এইদৰে কৈছে অব্যক্ত তিনি ভূতানী ব্যক্ত মধ্যাহনী ভাৰত অব্যক্ত নিধনানী এইবত্ৰ কাপৰিদেৱনা সৃষ্টি হোৱা সকলো প্ৰাণীয়ে আদিতে প্ৰকাশ নোপোৱাকৈ অৰ্থাৎ বিনা শৰীৰে থাকে মাজৰ সময়খিনিতহে মাত্ৰ প্ৰকাশ পায় আৰু ধ্বংস হোৱাৰ পাছতে আকৌ অপ্ৰকাশিত অৰ্থাৎ অদৃশ্য হৈ পৰে গতিকে এই ক্ষেত্ৰত সুখ কৰাৰ কি প্ৰয়োজন দেহাটো এসাঁজ কাপোৰৰ নিচিনাহে তেনেহলে কাপোৰ এসাঁজ সলনি কৰোঁতে ভোক কৰাৰ কি প্ৰয়োজন নিত্য আত্মাটোৰ তুলনাত পাৰ্থিৱ দেহাটোৰ বাস্তৱিকতে কোনো সত্তাই নাই অৰ্থাৎ দেহাটো বাস্তৱিকতে নথকাৰ নিচিনাই এই দেহাটো এটা সপোনৰ দৰেহে আৰম্ভণিতে অব্যক্ত আৰু শেষত পুনৰ অপ্ৰকাশিত সত্বাবোৰৰ মাজত প্ৰকাশ পোৱা যেন লাগে হে ভাৰত তেন্তে কিহৰ বাবে দুখ কৰিবলগীয়া আছে এইদৰে আজিৰ প্ৰকাশ্য জগতখন সৃষ্টিৰ আগতে অপ্ৰকাশ্য আছিল আৰু এতিয়া আপাতত সম্পূৰ্ণৰূপে উপলব্ধ মাথোন অতি সোনকালে পুনৰ অপ্ৰকাশিতলৈ ম্লান হৈ যাব উদাহৰণস্বৰূপে এজন অবিবাহিতই সপোনত দেখিলে নিজৰ সন্তান হোৱা আগতে অপ্ৰকাশিত হৈ থকা আৰু সপোনৰ সময়ত প্ৰকাশ পোৱা সেই সপোন সন্তানবোৰ সাৰ পোৱাৰ লগে লগে পুনৰ অপ্ৰকাশিত হৈ পৰে যিগৰাকী পত্নীক তেওঁ কেতিয়াও বিয়াই কৰা নাছিল যিগৰাকী জন্ম নোহোৱা সন্তানৰ সৈতে তেওঁৰ সপোনৰ সৈতেই নোহোৱা হৈ গৈছিল তাৰ বাবে সাৰ পাই উঠি অবা অবিবাহিতজনে কিয় হুমুনিয়া কাঢ়িব তাৰ বাবে দি থথকত হুমুনীয়া কঢ়াটো কিমান যুক্তিসংগত যদি কৃষ্ণই কোৱাৰ দৰে কোনো অসীম চিৰন্তন সত্য আছে যিটো অপৰিৱৰ্তিত মৃত্যুহীন যত অকল এই পৰিৱৰ্তনৰ নাটক সংঘটিত হয় জন্ম মৃত্যুৰ এই ঘূৰ্ণী বতাহ ঘূৰি থাকে তেন্তে ইয়াক আমাক বাৰে বাৰে বুজাই দিয়াৰ পাছতো আমি কিয় উপলব্ধি কৰিব নোৱাৰো এইবাৰ ঊনত্ৰিশ নম্বৰ শ্লোকত ভগৱান শ্ৰীকৃষ্ণই এইদৰে কৈছে আচাৰ্যৱ্যতি কশ্বিদাম আচাৰ্যৱ বধতি তথৈৱ সন্য়াস কোনোবাজন এটা আচৰিত বস্তু যেন দেখে সেইদৰে আন কোনোবাজনে আকৌ এটা আচৰিত বস্তু বুলি কয় আন কোনোবাজনে আকৌ ই এটা আচৰিত বস্তু বুলি শুনে কিন্তু ইয়াৰ বিষয়ে শুনিও বাকীসকলে ইয়াক সমূলি বুজিব নোৱাৰে প্ৰকৃত জ্ঞানে মানুহক উপলব্ধি কৰায় যে তেওঁ শৰীৰৰ আত্মা দল উইথ এ বডি কিন্তু এতিয়া অজ্ঞানবশতঃ তেওঁ নিজকে বডি উইথ এ চ'ল অৰ্থাৎ আত্মা থকা শৰীৰ বুলি ভাবে যিসকলে ভালদৰে শুনিছে তেওঁলোকক তেওঁলোকে শুনা কথাবোৰৰ ওপৰত চিন্তা কৰিবলৈ আৰু আত্মাক উপলব্ধি নকৰালৈকে ধ্যান কৰিবলৈ শ্ৰৱণ অবিৰত মনন আৰু দীৰ্ঘদিনীয়া চিন্তনৰ বাৰে বাৰে প্ৰচেষ্টা চলাবলৈ উৎসাহিত কৰা হয় ত্ৰিশ নম্বৰ শ্লোকত ভগৱান শ্ৰীকৃষ্ণই এইদৰে অৰ্জুনক কৈছে অৰ্জুন প্ৰত্যেক প্ৰাণীৰে দেহত যি জীৱাত্মা টোৱে বাস কৰে তাক কেতিয়াও বধ কৰিব নোৱাৰে গতিকে কোনো প্ৰাণীৰ বাবে সুখ কৰাটো তোমাৰ বাবে উচিত নহয় তেন্তে আত্মাৰ কেনেকৈ প্ৰাপ্তি হব সম্পূৰ্ণ গীতাক ইয়াৰ বাবে দুটা মাৰ্গ আছে নিষ্কাম কৰ্ম যুগ আৰু জ্ঞান যুগ এই দুয়োটা মাৰ্গতে কৰা কৰ্ম এটাই সেয়া হল স্বধৰ্ম সেই কৰ্মৰ অনিবাৰ্যতাৰ ওপৰত জোৰ দি যোগেশ্বৰ শ্ৰীকৃষ্ণই জ্ঞান যুগৰ বিষয়ত এই বুলি কয় স্বধৰ্ম অপি অৱেনা ধৰ্মীয় শ্ৰেয় অন্যত ক্ষতি ন বিদ্যাতে অৰ্জুন স্বধৰ্মক দেখিও তুমি ভয় কৰা উচিত নহয় কিয়নো ধৰ্ম সংযুক্ত যুদ্ধতকৈ পৰম কল্যাণকাৰী মাত ক্ষত্ৰিয়ৰ কাৰণে একো নাই এতিয়ালৈকেতো আত্মা শাস্বত আত্মা সনাতন সেইটো একমাত্ৰ ধৰ্ম এই বুলি আদিৰে পৰা কোৱা হৈছে এতিয়ানো স্বধৰ্মনো কেনেকুৱা ধৰ্মটো একমাত্ৰ আত্মাহে যি অচল আৰু স্থিৰ হয় তেতিয়াহ'লে ধৰ্মাচৰণ কি বস্তুত এই আত্মপথত প্ৰবৃত্ত হ'বৰ কাৰণে প্ৰত্যেক ব্যক্তিৰ ক্ষমতা বেলেগ বেলেগ স্বভাৱৰ পৰা উৎপন্ন এই ক্ষমতাকে স্বধৰ্ম বুলি কোৱা হৈছে এজন মানুহে মুখ্য লাভ নকৰা পৰ্যন্ত মুখ্য লাভৰ বাবে যোগ্য হৈ উঠিবলৈ ধৰ্মীয় নীতি অনুসৰি তেওঁৰ নিৰ্দিষ্ট শৰীৰৰ বাবে নিৰ্দিষ্ট কৰ্তব্যসমূহ কৰি যাব লাগে মুখ্য লাভ কৰাৰ লগে লগে নিজৰ কৰ্তব্যবোৰ আধ্যাত্মিক হৈ পৰে আৰু ই পাৰ্থিৱ দেহৰ লগত সম্পৰ্ক নোহোৱা হয় শাৰীৰিক স্তৰত স্বধৰ্মক বৰ্ণাশ্ৰম ধৰ্ম বা মানুহৰ আধ্যাত্মিক উপলব্ধি লব্ধীৰ সোপান বোলা হয় মানুহে যি ধৰণৰ দেহ লাভ কৰে সেই দেহৰ স্বভাৱ অনুসাৰে কিছুমান নিৰ্দিষ্ট কৰ্তব্য পালন কৰাৰ যি নীতি তাকে বৰ্ণাশ্ৰম ধৰ্ম বোলা হয় আৰু সেই বৰ্ণাশ্ৰমৰ স্তৰৰ পৰাই মানৱ সভ্যতাৰ আৰম্ভ হয় শ্ৰীকৃষ্ণই কৈছে চাতুৰ বৰ্ণেময়া সৃষ্টম এই বুলি গীতাৰ চাৰি চাৰি নম্বৰ অধ্যায়ৰ তেৰ নম্বৰ শ্লোকত ভগৱান শ্ৰীকৃষ্ণই কৈছে যে চাৰি বৰ্ণৰ সৃষ্টি ময়ে কৰিছো তেতিয়াহলে তেওঁ জানো মানুহক ভাগ ভাগ কৰিলে শ্ৰীকৃষ্ণই কয় নহয় অৰ্থাৎ গুণৰ মাধ্যমেৰে কৰ্মক চাৰি ভাগত ভাগ কৰা হৈছে এই সনাতন আত্মিক পথত চলা সাধকক মহাপুৰুষ শ্ৰীকৃষ্ণই স্বভাৱত তেওঁলোকৰ ক্ষমতা অনুসৰি চাৰিটা শ্ৰেণীত ভাগ কৰিছে ক্ষুদ্ৰ বৈশ্য ক্ষত্ৰিয় আৰু ব্ৰাহ্মণ সাধনাৰ আৰম্ভণিত প্ৰত্যেক সাধকেই ক্ষুদ্ৰ অৰ্থাৎ অলপ কিয় ঘণ্টা ঘণ্টা ধৰি সাধনা কৰিব বহিলেও দহ মিনিট সময়ো নিজৰ পক্ষত আনিব নোৱাৰে তেওঁ প্ৰকৃতিৰ মায়াজালক কাটিব নোৱাৰে এই অৱস্থাত মহাপুৰুষ কৃষ্ণৰ সেৱাৰ দ্বাৰা তেওঁৰ স্বভাৱত সদগুণৰ উদয় হয় তেতিয়া তেওঁ বৈশ্য শ্ৰেণীৰ সাধকলৈ উন্নীত হয় আত্মিক সম্পত্তিহে স্থিৰ সম্পত্তি এই কথা তেওঁ লাহে লাহে সংগ্ৰহ কৰে আৰু গো পালন অৰ্থাৎ ইন্দ্ৰিয়ৰ সুৰক্ষাৰ কাৰণে সক্ষম হয় কাম ক্ৰোধ ইত্যাদিৰ দ্বাৰা ইন্দ্ৰিয়ৰ হিংসা হয় আৰু বিবেক বৈৰাগ্যৰ দ্বাৰা তেওঁলোকৰ সুৰক্ষা হয় কিন্তু প্ৰকৃতিক একেবাৰে শেষ কৰা ক্ষমতা তেওঁ নাথাকে ক্ৰমশ উন্নতি কৰি কৰি সাধকৰ তিনিও গুণক কাটিব পৰা ক্ষমতা অৰ্থাৎ ক্ষত্ৰীয়ত্ব প্ৰাপ প্ৰাপ্ত হয় এই স্তৰত প্ৰকৃতি আৰু তাৰ বিকাৰবিলাকক নাশ কৰিব পৰা ক্ষমতা প্ৰাপ্ত হয় সেইকাৰণে যুদ্ধ ইয়াৰ পৰাই আৰম্ভ হয় ক্ৰমশ সাধনা কৰি কৰি সাধকৰ স্থিতি ব্ৰাহ্মণত্বৰ শ্ৰেণীলৈ পৰিৱৰ্তন হয় এই সময়ত মনৰ নিয়ন্ত্ৰণ ইন্দ্ৰিয়ৰ দমন ধাৰাবাহিক চিন্তা সৰলতা অনুভৱ জ্ঞান ইত্যাদি লক্ষণ সাধকৰ গাত স্বাভাৱিকভাৱে প্ৰবাহিত হব ধৰে এইবিলাকৰ দ্বাৰাই গৈ গৈ ক্ৰমশ তেওঁ ব্ৰহ্মত প্ৰৱেশ কৰে যেতিয়া ব্ৰহ্মত প্ৰৱেশ কৰে তেতিয়া তেওঁ আৰু ব্ৰাহ্মণো হৈ নাথাকে বিদেশ ৰজা জনকৰ ৰাজসভাত মহি যজ্ঞ বল্কই এই বুলি কৈছিল যে আত্মসাক্ষাৎকাৰ পূৰ্ণভাৱে সম্পাদন কৰাজনেই ব্ৰাহ্মণ হয় এই আত্মা অৰ্থাৎ ভগৱানে লোক পৰলোক আৰু সমস্ত প্ৰাণীক ভিতৰৰ পৰা নিয়ন্ত্ৰণ কৰে সূৰ্য চন্দ্ৰ পৃথিৱী জল বায়ু অগ্নি তৰাগন অন্তৰিক্ষ আকাশ অথবা প্ৰত্যেক ক্ষণ এই আত্মাৰে প্ৰশাসনত আছে এই আত্মাই অন্তৰ্জামী অমৃত হয় আত্মা অক্ষৰ অৰ্থাৎ ক্ষয়হীন ইয়াৰ বাদে সকলোৰে নাশ হয় যিজনে এই লোপতে থাকি এই আত্মা অক্ষৰক নজনাকৈ যজ্ঞ কৰে তপ কৰে হাজাৰ বছৰলৈকে যজ্ঞই কৰি থাকক তেওঁৰ এই সকলো কৰ্ম নাশৱান নাশ হৈ যাব এই অক্ষৰক নজনাকৈ যিজনৰ এই লোকত মৃত্যু হয় তেওঁ দয়াৰ পাত্ৰক কৃপণ আৰু যিজনে এই আত্মা অক্ষৰক জানি এই লোকত মৃত্যু হয় তেওঁৱেই ব্ৰাহ্মণ এতিয়া এইটো চাব লাগিব যে সেই কৰ্মটো কি যাক ভাগ কৰা হ'ল বত্ৰিছ নম্বৰ শ্লোকত ভগৱান শ্ৰীকৃষ্ণই কৈছে য়দৃশ্য উপপন্নম স্বৰ্গদাৰম অপাবৃতম সুখী না ক্ষত্ৰিয়া পাৰ্থ লভান্তে ইদ্ধৃশ্যম হে পাৰ্থ সেইসকল ক্ষত্ৰিয় সুখী যিসকলৰ আগত এনে যুদ্ধ কৰাৰ সুবিধাটো নিবিচাৰাকৈ আহি উপস্থিত হৈ তেওঁলোকৰ বাবে স্বৰ্গীয় গ্ৰহবিলাকৰ দুৱাৰ মুকলি কৰি দিয়ে পাৰ্থিৱ শৰীৰক ৰথ ৰথ বনায় স্বতঃপ্ৰাপ্ত স্বৰ্গৰ খোলা দুৱাৰূপী এই যুদ্ধক্ষেত্ৰ ভাগ্যৱান ক্ষত্ৰিয়হে পায় বাস্তৱিক যুদ্ধ হল ক্ষেত্ৰ আৰু ক্ষেত্ৰজ্ঞৰ মাজৰ যুদ্ধ যত এবাৰ বিজয় হোৱাৰ পাছত প্ৰকৃতিৰ অৰ্থাৎ মায়াৰ নিধন হয় আৰু পৰম পুৰুষ প্ৰাপ্তি হয় এইদৰে ক্ৰমশ উন্নতি কৰি কৰি অন্তত সাধকে সত্ৰ ৰজা আৰু তময় তিনিও গুণ নাশ কৰিব পৰা ক্ষমতা সাধকৰ মাজত আহি যায় সেইবাবে যুদ্ধ ইয়াৰ পৰাই আৰম্ভ হয় আজিলৈ ইমানেই